মই টকলুকু কৈছো সদায় আমাৰ ঘৰত এনেকে কাম কৰি থাকিলে জীৱনটো চলিব জানো যা ওলাই যা বহল ক্ষেত্ৰ এখন বিচাৰিলো কতনো কি কৰিম তাকে একো ভাবি পোৱা নাই আৰু বেলেগ লাইনৰ কাম কৰিবলৈ একো নাজানোৱেই নহয় কি দৰকাৰ আছিল হাৰ পাই এনেকে বহি থকাৰ মই নাথাকিলে কিয় তোমাৰ গা বেয়া হৈ থাকিলে মই কেনেকে হৈ থাকিম কোৱাচোন স্নেহ বন্ধন আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 আৰু 10:30